এতিয়া আহিছোঁ আমি বজাৰ কৰিবলৈ মানে ফুৰিবলৈ আহোঁতে অলপ বজাৰ আমাৰ কৰি লওঁ বোলো এইফালে বজাৰ কৰি লওঁ এইফালে মানুহজন বজাৰ সোমাইছে আৰু কাপোৰ কেইটামান ল'বলগীয়া আছে এইফালে লৈ লওঁ আৰু তাৰপাছতে কাপোৰ লোৱা হৈ গ'ল এতিয়া মিঠাই দোকানত সোমাই মিঠাই অলপ লৈ লওঁ তাৰপাছতে ক'ত লৈ গৈ আছোঁ কাৰ ঘৰলৈ গৈ আছোঁ আপোনালোকক ঘূৰি দেখাওঁ এয়া আমি আহি আহি পাই গ'লোঁ সেই দাইহঁতৰ ঘৰ মানে মানুহজনৰ দদাইৰ ঘৰ এতিয়া মোৰ দদাইদেউৰ ঘৰে এতিয়া দাইহঁতৰ ঘৰ আহি পাই গ'লোঁহি মানে এই যে কুকুৰে বকি আছে বুলি কৈছোঁ ইহঁতৰ মৰমৰ কুকুৰবোৰ মানে ভাইটিহঁতৰ মানে মোৰ দেউতাৰ ঘৰৰ মানে আমাক ৱেলকাম দিছে এতিয়া আমি তাকে সোমাই লওঁ তাৰপাছত এতিয়া খৰিয়া চাহ দিব পানীও দিছে খাই মেলি এতিয়া চাহটো খাই লওঁ ধুনীয়াকৈ মানুহজনকে মই চাহকাপ আগবঢ়াই দিছোঁ ময়ো চাহটো খাই লওঁ চাহ এইফালে তিলপিঠা আৰু পকা মিঠাই এয়া মোৰ দেওৰ দেই দদাইদেউ লোৱা এয়া ভাইটিৰ লগত কথা বতৰা পাতি তেনেকুৱাতে জলপানো খাই ল'লোঁ তাৰপাছতে আহিলোঁ খুৰীয়ে মাতিলে পাছফালে যাওঁ বোলা বুলি তাতে চালোঁ লাইশাকৰ খেতি কৰি থৈছে ধুনীয়াকৈ খুৰীয়ে লাইশাকৰ খেতি চালোঁ বগৰী চালোঁ পূৰা ধুনীয়াকৈ বগৰী লাগি আছে আপোনালোকক দেখাই দিছোঁ আৰু এই যে একদম কুকুৰকেইটাই পূৰা ধুনীয়াকৈ চাই আছে ছাৰ আছে কিন্তু পূৰা ভুকি থাকে কোনোবা আহিলে ডাইৰেক্ট কৈ দিয়ে সি খৰি আহি আৰু এইফালে বগৰী গছজোপা বগৰী লাগি আছে একদম দেখি গোটেইখিনি খাদলাং খাদলাং লাগি গৈছে বগৰী অঁ সেইজোপা আটলাছ গছ দিব সেয়া এতিয়া ভাতটো খাব লৈছোঁ আৰু এইফালে মাছ আৰু এইফালে কাঠফুলা পিঁয়াজ আলু বিলাহী দি ভাজি আৰু এইফালে আছে মাংস আৰু ইয়াত আছে চালাদ পিঁয়াজ বিট তিয়ঁহ তাৰপাছতে আৰু ইয়াত আছে দালি তাৰপৰা এতিয়া এইয়া মানুহজনৰ কেনেকুৱা চোকা মানুহ দেখিছে নহয় ৰাইজসকল এইয়া পূৰা পূৰা কিতাপ পঢ়াত ব্যস্ত ভাত খোৱা মানে ভাতৰ টেবুলত এইয়া কিতাপ পঢ়াত ব্যস্ত এতিয়া আমি ভাতটো খাই লওঁ আৰু এয়া আৰু উলিয়াই দিব বুলি একদম পূৰা উলিয়াই ল'লে বিৰাট ফূৰ্তি ন বহুত ফুটি আৰু গা ধুৱাই দিয়ে নাই ধৰক গা ধুবলৈ হ'লে পলাই নে পাতি দিয়ে অঁ পানী খালে কেইটা কুকুৰ আকৌ এই সময়তে মিল নাই নহয় অঁ কোনে মাৰিলে
আমি সকলে ভাত পানী খাই ললো। এইফালে খুৰীয়ে তামোল কাটি আছে, মানে মই তামোল কাটিলো, এতিয়া খুৰীয়ে খাই আছে। আৰু এইফালে হিংকি বেটিয়ে পুৰা ধুনীয়াকে খুৰীৰ কাষতে ৰৈ আছে। এইফালে মাক আহিছে পুৰা, এতিয়া মানে একেলগে আছে আৰু এতিয়া সজ হৈ গ'ল। তাকে আকৌ